আপোনালোকে কেতিয়াবা ঘৰৰ বা কাৰ্যালয়ৰ কাৰণে ইলেক্ট্ৰনিক সামগ্ৰী কিনে নেকি? যিহেতু অফিচত আমি জেৰক্স মেচিনৰ পৰা আদি কৰি প্ৰিণ্টৰ মেচিন আমি কিনো, সেই প্ৰিণ্টৰ মেচিন বা জেৰক্স মেচিন কিন্তু এটা সময়ত বেয়া হয়, আৰু সেই এটা সময়ত যেতিয়া সেই বস্তুখিনি বেয়া হয় তেনেহ'লে আমি নিশ্চয় তাৰে ওচৰত থকা যি তেওঁলোকৰ লগত যিসমূহ টাই আপ হৈ থাকে, যিসমূহ ছাৰ্ভিচ চেণ্টাৰ থাকে, সেই ছাৰ্ভিচ চেণ্টাৰসমূহত আমি নিশ্চয় অৱগত কৰোঁ বা তেওঁলোকক জনাওঁ যে সেই মেচিনটো বেয়া হোৱাৰ বাবে। কিন্তু মই বৰ্তমান আজি এনেকুৱা এটা ঠাইত উপস্থিত আছোঁ যিখিনি ঠাইত বা যিখিনি ছাৰ্ভিচ চেণ্টাৰত তেওঁলোকে কোনো ধৰণৰ পদক্ষেপ নলয় বা কোনো ধৰণৰ ষ্টেপ নলয়। যিহেতু মই বৰ্তমান উপস্থিত আছোঁ ব্ৰাদাৰ ছাৰ্ভিচ চেণ্টাৰৰ বাহিৰৰ চৰত, আৰু এই বাহিৰৰ চৰত মই বৰ্তমান দেখুৱাইছোঁ। পোনপ্ৰথমে অনিৰ্বাণক দেখাবলৈ চেষ্টা কৰিছোঁ যে আপোনালোকে দেখিছে বগা ৰঙৰ কালাৰ মাৰি থকা বগা ৰঙৰ যি ৱাল দেখিছে, সেই ৱালটোত যিহেতু তেওঁলোকৰ বেনাৰ নাই, তেওঁলোকে ব্ৰাদাৰ ছাৰ্ভিচ চেণ্টাৰ নামৰ এটা চেণ্টাৰ খুলি থৈছে, আৰু এই চেণ্টাৰটোত তেওঁলোকে যিসমূহ বস্তু তেওঁলোকে বিক্ৰী কৰে প্ৰিণ্টৰ মেচিনৰ পৰা আদি কৰি জেৰক্স মেচিন বা আৰু বহু বস্তু, যিহেতু বহুতো আৰু তেওঁলোকে সামগ্ৰী বিক্ৰী কৰে, কিন্তু সেই সামগ্ৰী যেতিয়া বেয়া হয় মানুহক, যেতিয়া তেওঁলোকে বহুতো কথা কৈ কেনে তেওঁলোকে কিন্তু মানুহক বিক্ৰী কৰে সামগ্ৰী, কিন্তু পিছলৈকে যেতিয়া সেই সামগ্ৰীসমূহ বেয়া হয় তেওঁলোকে সেই সামগ্ৰীসমূহৰ বাবে কোনো ধৰণৰ দায়বদ্ধ নহয়। কাৰণ তেওঁলোকক যেতিয়া ছাৰ্ভিচ চেণ্টাৰত ফোন কৰে বা তেওঁলোকক যিসকল ব্যক্তিয়ে বা যিসকল লোকে আমি বস্তু সামগ্ৰী কিনো, কিন্তু সেইসকল লোকে যেতিয়া ছাৰ্ভিচ চেণ্টাৰত বেয়া হোৱাৰ কথা অৱগত কৰে, তেওঁলোকে সেইসকলক যিসকলে ভুক্তভোগী সেইসকল ভুক্তভোগী তেওঁলোকে ইয়াৰ পৰা তালৈকে ফুটবলৰ দৰে ঘূৰাই থকা দেখিবলৈ পোৱা যায়। যিহেতু তেওঁলোকৰ যিসমূহ বস্তু আমাৰ জনসাধাৰণ বা যিসকল সাধাৰণ লোকে ইলেক্ট্ৰনিক বস্তু কিনে, সেই ইলেক্ট্ৰনিক বস্তু বেয়া হোৱাৰ পিছত তেওঁলোকে নিশ্চয় ছাৰ্ভিচ চেণ্টাৰত খবৰ দিয়ে, আৰু এই ছাৰ্ভিচ চেণ্টাৰত তেওঁলোকে খবৰ দিয়াৰ পাছত তেওঁলোকে লোকক এনেদৰে দুৰ্ব্যৱহাৰ কৰে। যিহেতু ব্ৰাদাৰ ছাৰ্ভিচ চেণ্টাৰ নামৰ ইয়াতে যিহেতু উলুবাৰীত যিহেতু তেওঁলোকৰ চেণ্টাৰ আছে, সেই চেণ্টাৰত যিহেতু যিসকল অভিযুক্তই বা যিসকলে অভিযোগ কৰিছে যে এইসকল ব্ৰাদাৰ ছাৰ্ভিচ চেণ্টাৰে তেওঁলোকক যিসমূহ বস্তু বিক্ৰী কৰে, সেইসমূহ বিক্ৰী কৰাৰ পিছত তেওঁলোকে সেই বস্তুসমূহ বেয়া হোৱাৰ পিছত তেওঁলোকে সেই বস্তুসমূহ ঠিক কৰিবলৈ নাযায়। তেওঁলোকে দৈনিক এটা সময় বান্ধি দিয়ে, দৈনিক যাম বুলি নাযাম বুলি তেওঁলোকে মানুহক এনেদৰে তেওঁলোকে মানে ঘূৰাই থকা দেখিবলৈ পোৱা যায়। এই ক্ষেত্ৰত যিহেতু অভিযোগকাৰী আমাক ভুক্তভোগীয়ে যিহেতু আমাক অভিযোগ দিছে যে ব্ৰাদাৰ ছাৰ্ভিচ চেণ্টাৰত যিসকল ছাৰ্ভিচ কৰে সেইসকল লোকে কিন্তু তেওঁলোকক সদায় সময় বান্ধি দিয়ে, সদায় সময় দিয়ে, কিন্তু তেওঁলোকে সেই সময়মতে উপস্থিত নহয়। তাৰ বাবে তেওঁলোকে হাৰাশাস্তি পাই আজি সংবাদ মাধ্যমত জনাইছে, আৰু যিহেতু আমি সেই সন্দৰ্ভত আমি ইয়াতে আহি উপস্থিত হৈছোঁ। যিহেতু ব্ৰাদাৰ ছাৰ্ভিচ চেণ্টাৰ যিসকল লোক ছাৰ্ভিচ দিয়ে বা তেওঁলোকে যিসকল লোকে লোকৰ ঘৰলৈকে গৈ কেনে তেওঁলোকে সেই বস্তু বয় বস্তু ঠিক কৰে, কিন্তু সেইসকলৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিছোঁ, তেওঁলোকে আমাক কোনো ক্ষেত্ৰত আমাক সেই কথা জনাবলৈ ইচ্ছা প্ৰকাশ কৰা নাই, যিহেতু তেওঁলোকে আমাক সেই কথাৰ কোনো ধৰণৰ অৱগত কৰা নাই, তেওঁলোকে আমাক কোনো ধৰণৰ কথা ক'বলৈ চেষ্টা কৰা নাই। এই ক্ষেত্ৰত আমি ভুক্তভোগী যিসকল আছে তেওঁলোকে আমাক জনাইছে যে তেওঁলোকে বহুদিনৰ পৰা তেওঁলোকক যি প্ৰিণ্টাৰ্ছৰ পৰা আদি কৰি যিসকল মেচিন আছে তেওঁলোকে বেয়া হ'লে তেওঁলোকক খবৰ দিলে তেওঁলোকে সেই সময়মতে তেওঁলোকে উপস্থিত নহয় বা তেওঁলোকে নাহে, যাৰ বাবে তেওঁলোকে বেলেগ কোনো দোকানত বা বেলেগ কোনো ছাৰ্ভিচ চেণ্টাৰত তেওঁলোকে ঠিক কৰাব লগা হয়। এনেদৰে যদি ব্ৰাদাৰ্ছ ছাৰ্ভিচ চেণ্টাৰে যিসকল লোকক বস্তু বিক্ৰী কৰে সেই সামগ্ৰী বিক্ৰী কৰাৰ নামত তেওঁলোকে কিহৰ বাবে ছাৰ্ভিচ নিদিয়ে, এই ক্ষেত্ৰত এতিয়া ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে। এনেদৰে যদি লোকক বহুতো কথা কৈ কিনে তেওঁলোকক সেই বস্তুসমূহ বয় বস্তুসমূহ লোৱাৰ চেষ্টা কৰে, তেনেহ'লে অন্যথা বস্তু বেয়া হ'লে তেওঁলোকে ঠিক কৰাৰ দায়িত্ব কিয় নলয়, এয়া আমি পৰৱৰ্তী সময়ত দেখুৱাবলৈ চেষ্টা কৰিম বা তেওঁলোকৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম, তেওঁলোকে এই ক্ষেত্ৰত কি পদক্ষেপ লয় বা তেওঁলোকে এই ক্ষেত্ৰত কি ভাষ্য প্ৰদান কৰে, চাই থাকিব আমাৰ সৈতে এনি ভাৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব, আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ, আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।